নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ পিয়াৰ এণ্ড কালটিভেশ্যন চেনেলটোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, এয়া দেখিছে মোৰ পৰা মোৰ নতুনকৈ আলহী আহিছে আৰু ৰাতি আহিছে প্ৰায় এটা ডেৰটামান বজাত। মই এঘাৰটা চাৰে এঘাৰটামান বজালৈকে ৰখি আছিলোঁ, কিন্তু তেতিয়া নহ'ল, মই যোৱাৰ পিছতহে হ'ল। আৰু মই প্ৰায় আঢ়াই তিনিটামান বজাত, আঢ়াইটাৰ পৰা তিনিটাৰ বজাৰ ভিতৰত আহিছোঁ। আহি চাওঁ যে দহটা পোৱালি হৈ আছিলে, মই ভাবিছিলোঁ দহটাই হ'ব, পিছত আকৌ চাৰিটা হ'ল, টোটেল চৈধ্যটা হ'ল। তাৰে ফিমেল সাতজনী আৰু মেল সাতটা, গোটেইখিনি সুস্থয়ে, কিন্তু দুটামান পোৱালি অকণমান চাইজটো সৰু আছে। আৰু এটা সমস্যা হ'ল মোৰ, এই মাকজনীৰ নিপলছ অকল বাৰটা আৰু পোৱালি হৈছে চৈধ্যটা। তো মই প্ৰায়ে আপোনালোকক কওঁ যে আপোনালোকে যেতিয়া ফিমেল ক্ৰয় কৰিব, পিগলেটছে হওক বা চাওৱে হওক বা কিল্টে হওক, নিপলছটো আপোনালোকে ধুনীয়াকৈ চাই ল'ব। যদি চৈধ্যটা আছে তেতিয়ালৈকে ধুনীয়া, যদি ষোল্লটা আছে তেতিয়াতো আৰু বহুত ধুনীয়া, কিন্তু যদি বাৰটা থাকে তেতিয়া আপোনাৰ কেতিয়াবা প্ৰব্লেম আহিব পাৰে। ধৰক মোৰ যেনেকৈ আহিছে, এতিয়া চৈধ্যটা পোৱালিক মই ভালদৰে ধৰি পেলাই খুৱাব লাগিব। কি হয়, যিকেইটা পোৱালি দুৰ্বল সেইকেইটা গাৰ জোৰেৰে বেলেগক ঠেলি হেঁচি পেলাই খাব নোৱাৰে, দুৰ্বল দুৰ্বলে থাকি যায়। আৰু লাহে লাহে দুৰ্বলটো বেছি হৈ যোৱাৰ পিছত এদিন বা দুদিন যদি মাকৰ গাখীৰ খাব নোৱাৰে, সেই পোৱালি আৰু বচাই ৰখাটো বহুত কঠিন হৈ পৰে। তো চৈধ্যটা পোৱালিত বাৰটা নিপলছ, এতিয়া মোৰ এটা এক্সট্ৰা ডিউটি বুলি ক'ব লাগিব। কমচে কম এসপ্তাহ পোন্ধৰ দিন মই এনেকৈ ইহঁতক চোৱা চিতা কৰিব লাগিব। মই সেইকাৰণে আপোনালোকক কওঁ যে আপোনালোকেও নিপলছবিলাক চাই আনিব, কম হ'লে বহুতখিনি প্ৰব্লেম হয়। আৰু কিছুমান মাক বহুত এগ্ৰেছিভ হয়, এগ্ৰেছিভ হ'লে মানে ধৰি খোৱাবও নিদিয়ে, পোৱালি অকণমান কেহ কান্দিলে মানে কি মাকজনীয়ে উঠি দিয়ে, তো বাকীবিলাকো ভালদৰে খাব নোৱাৰে, তেনেকৈ হ'লে সমস্যা হয়। যদি বাৰটা নিপলছ বাৰটা পোৱালি তেতিয়া কিন্তু ঠিকে আছে, গোটেইকেইটা ভাগত পাব আৰু গোটেইকেইটা ধুনীয়াকৈ খাই থাকিব। কিন্তু এতিয়া টানা আজোৰা হ'ব, বাৰটা নিপুলছক চৈধ্যটা পোৱালীয়ে টানা আজোৰা হ'লে মানে যিকেইটা দুৰ্বল সেইকেইটা একেবাৰতে দুৰ্বলে হৈ থাকিব। আৰু এই পোৱালিবিলাকৰ যেতিয়া তিনিদিন হ'ব, তেতিয়া মই আইৰণৰ প্ৰথমটো ড'জ পুচ কৰিম। আৰু বহুতে 0.5 ml পুচ কৰে, কিন্তু মই প্ৰথমৰ পৰাই 1 ml পুচ কৰোঁ। তো এতিয়াও মই ইহঁতক তিনিদিন হ'লে 1 ml পুচ কৰিম, আৰু যেতিয়া 11 দিন হ'ব তেতিয়া ছেকেণ্ড ড'জটো মই 2 ml পুচ কৰিম। আগৰ ভিডিঅ'বিলাকত মই কৈছিলোঁ যে ফেৰিটাছ আইৰণৰ ইনজেকশ্যনটো মই ইউজ কৰোঁ আৰু ৰিজাল্ট ভাল পাইছোঁ, সেয়েহে মই ইউজ কৰি আছোঁ। আৰু যদি আপোনালোকে ইউজ কৰি চায় তেতিয়াহ'লে ৰিজাল্টটো গম পাব। পোৱালিবিলাক এনে ঠিকে আছে, চৈধ্যটা পোৱালিৰ কাৰণে কিছুমান পোৱালি অলপ সৰু চাইজৰ হৈছে, যদি 8-10টা হ'লেহেঁতেন তেতিয়াহ'লে বহুত হেল্ডি হ'লেহেঁতেন। আৰু বহুত কপি আছে, ঠাণ্ডা লাগিছে, ইহঁতক মই নতুন ফাৰ্ম বনাইছোঁ সেইটো ছাইডত, তো তাত মই লৈ যাম। তাত মই বক্সবিলাক বনাইছোঁ, আপোনালোকক দেখুওৱা নাই, কেতিয়াবা ভিডিঅ' বনাই পেলাই আপোনালোকক ধুনীয়াকৈ দেখুৱাম। পাৰিলে আপোনালোকে জন্মদিনাখনে দাঁতবিলাক কাটি দিব, জন্মৰ পৰাই দাঁত ওলাই আহে, তো সেই দাঁতবিলাক কাটি দিলে মাকৰ নিপলছত কষ্ট নাপায়, নহ'লে টানা আজোৰা হওঁতে মাকৰ নিপলছবিলাক কাট খাই যায়, দাঁতটো লাগি পেলাই আঘাত হৈ যায়। তো সেই আঘাতৰ পৰা বাচিবলৈ আমি পোৱালিবিলাকৰ দাঁতটো যিদিনাখনে জন্ম হয় সেইদিনাখনে কাটিব লাগে। মই ৰাতি হোৱা কাৰণে কাটিব নোৱাৰিলোঁ, পৰাপক্ষত আপোনালোকে প্ৰথম দিনাখনে কাটিব। মই যিদিনাখন আইৰণৰ ড'জ পোষ্ট কৰিম সেইদিনাখনে কাটিম বুলি এতিয়া কটা নাই আৰু, কিন্তু নেজবিলাকত মই ৰবাৰটো বান্ধি দিছোঁ, নিজে নিজে ছিগি যাব। নেজটো কাটি দিলে আপোনালোকৰ এটাই সুবিধা হয়, যদি ফিমেল হয় তেতিয়াহ'লে ক্ৰচিং কৰোৱাৰ সময়ত কোনো ধৰণৰ সমস্যা নাপায়, নহ'লে নেজটো থাকিলে আপোনালোকৰ অলপ অসুবিধা হয়। আৰু মেলবিলাকৰ গ্ৰ'থটো ভাল হয়, নেজটোত হেনো এনাৰ্জি খৰচ হয়, সেইকাৰণে বহুতে কাটি দিয়ে। তো ময়ো সেই ছিষ্টেমতে কৰিছোঁ, বাকী আগৰবিলাক কাটি দিলোঁ মই, ইয়াতে আছে, ডাঙৰে হ'ল, এতিয়া প্ৰায় দুমাহ
দহ পোন্ধৰ দিন হৈ গৈছে আৰু ইহঁতৰ ওজন প্ৰায় 20-25 ভিতৰত হৈ গৈছে। আৰু ইহঁতে চাওঁ কিমান দিনত কিমান গ্ৰ'থ লয়, আপোনালোকক ভিডিঅ' কৰিবলৈ দেখুৱাই থাকিম। তো এতিয়া সুস্থ পোৱালি যদি কোনোবাই ল'ব বিচাৰে, লাৰ্জ ছাইজ য়ৰ্কশায়াৰ পিয়'ৰ ব্ৰীডৰ পোৱালি, ফিমেলে হওক বা মেলে হওক, মোৰ পৰা ল'ব পাৰিব। মোৰ কণ্টেক্ট নাম্বাৰটো দিয়া আছে, বহুতে মোৰ কণ্টেক্ট নাম্বাৰত মেছেজ কৰিছে, ফোন কৰিছে। তো যদি আপোনালোকক পোৱালি প্ৰয়োজন হয় তেতিয়া আপোনালোকে মোৰ লগত যোগাযোগ কৰি পেলাই পোৱালি ল'ব পাৰিব। আৰু ইহঁতক 40-45 দিনৰ ভিতৰত উইনিং কৰিম। আৰু প্ৰাইচবিলাকতো আপোনালোকে জানে, এতিয়া দানাৰ যিহে দাম সেই হিচাপতে মই 5,000-5,500 এনেকৈ লৈছোঁ। কোৱালিটি চাই পেলাই মই আপোনালোকক দামটো অকণমান কমাই বঢ়াই দিম, তাতকৈ আৰু 5,500 বেছি নহয়, 200 কম হ'ব পাৰে। সেইটো বাৰু পোৱালি কোৱালিটি চাই পেলাই বা কেতিয়া লৈ যায়, ধৰক এতিয়া উইনিং কৰাৰ লগে লগে লৈ গৈছে, তেতিয়া মানে 5,300-400 এনেকৈ দিব পৰা যায়। যেতিয়া দানা মই খুৱাওঁ, দানাৰ দামটো জানে, 1-2 কেজি খালে মানে 100-150 বাঢ়ি যায়। তো তেতিয়া মই 5,500 বিচৰাটো এইটো কোনো এটা ডাঙৰ মানে কথা নহয়। সেইখিনিতো বাৰু লাগিবই, যিসকলে গাহৰি পালনৰ লগত জড়িত তেওঁলোকে ভালকৈ জানে কিমানখিনি বিচাৰিলে কিমানখিনি হয়। আৰু মই বহুত বেছি নিবিচাৰোঁ, যিসকলে মোৰ পৰা পোৱালি ক্ৰয় কৰিছে তেওঁলোকে জানে মই পোৱালিৰ কোৱালিটিটো কেনেকুৱা ধৰণৰ দিছোঁ, বা কাৰোবাক যদি ঠগিছোঁ তেওঁলোকে কমেণ্ট কৰি পেলাই ক'ব পাৰে যে মোক এনেকৈ পোৱালি মিছাকৈ কৰি পেলাই দিছে। তো তেনেকৈতো মই আজিলৈকে কৰা নাই, যদি কোনোবাক কৰিছোঁ ক'ব পাৰে খোলাখুলিকৈ। তো এইখিনিয়ে আছিল আৰু বন্ধুসকল। আপোনালোকে বহুতে সুধি থাকে যে পোৱালিক কেতিয়া আইৰণ পুচ কৰিব লাগে, তো পোৱালিবিলাকক আপোনালোকে 3 দিন যেতিয়া এজটো হ'ব তেতিয়া 0.5 ml মাৰিব পাৰে, আপোনালোকে 1 ml মাৰিব পাৰে। আৰু যেতিয়া 11 দিন হ'ব তেতিয়া আপোনালোকে ছেকেণ্ড ড'জটো মাৰিব পাৰে। আৰু যেতিয়া 21 ডেজ হ'ব, 21 দিন হ'লে আপোনালোকে ডিৱাৰ্মিং কৰি দিব পাৰে। আৰু তাৰ মাজতে যদি আপোনালোকে মাল্টি ভিটামিন বা ভিটামিন B12 মাৰিব বিচাৰে মাৰিব পাৰে। তো এইখিনি আছিল বন্ধুসকল, ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈ চোৱাৰ বাবে ধন্যবাদ।